নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো প্ৰাচীন হার্বস হেলথ কেয়ার প্ৰাইভেট লিমিটেড ইউটিউব চ্যানেললৈ আজি মই লৈ আহিছো আন এটি আয়ুর্বেদিক প্ৰডাক্ট যিটো মেগা বিএম প্লাস সিৰাপ ইয়াত আছে শালকুঁৱৰি শিলিখা মানিমুনি কেহৰাজ পূৰ্ণনভা অশ্বগন্ধা বজ জ্যোতিমতি ইত্যাদি কৰি 17 বিধ আয়ুর্বেদিক সামগ্ৰী সংমিশ্ৰণেৰে প্ৰাচীন হার্বস হেলথ কেয়ার প্ৰাইভেট লিমিটেডে সম্পূৰ্ণৰূপে আয়ুর্বেদিক পদ্ধতিৰে তৈয়াৰ কৰি উলিয়াইছে মেগা বিএম প্লাস সিৰাপ ইয়াক সেৱন কৰিলে মগজু বৃদ্ধি হয় মনত ৰখা ক্ষমতা অধিক তৎপৰ হৈ পৰে লগতে অধিক কামৰ হেঁচাত মানসিকভাৱে হতা হৈ পৰা মানসিক চাপত থকা এই সকলোবোৰ দূৰ হয় লগতে আপোনাক কৰি তোলে এজন তজবজীয়া সুস্থ আৰু সবল মস্তিষ্কৰ এজন ব্যক্তি মেগা বিএম প্লাস সিৰাপ সেৱন কৰা পদ্ধতিসমূহ মই জনাইছোঁ শিশুসকলৰ বাবে এচামুচকৈ 3 বাৰ দিনটোত আৰু প্ৰাপ্তবয়স্কসকলৰ বাবে 2 চামুচকৈ দিনটোত 3 বাৰ সেৱন কৰক এনে কৰিলে সুফল পাব আৰু ইয়াৰ বজাৰ মূল্য হৈছে 395 টকা ইয়াক হাততে পাবলৈ স্ক্ৰীণত দিয়া নম্বৰত যোগাযোগ কৰি লৈ আনক প্ৰাচীন হার্বছৰ দ্বাৰা প্ৰস্তুত কৰা মেগা বিএম প্লাস সিৰাপ আৰু এনেধৰণৰ ভিডিঅ'বোৰ সঘনাই পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাবলৈ নাপাহৰিব ভিডিঅ'বোৰ চাই কেনে পালে কমেণ্ট কৰি জনাব আজিৰ ভিডিঅ'টো চাই যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব ধন্যবাদ